আসসালামু আলাইকুম ভিউয়াৰ্ছ, মই জিয়াউৰ ৰহমান। মই আপোনালোকক জনাই আছোঁ বঙাইগাঁও ডিষ্ট্ৰিক্ট অভয়াপুৰীৰ পৰা। ভিউয়াৰ্ছ চাওক, কয়েল বাৰ্ড ওলাই আছে। আজি 17 দিনতে ওলাই আছে। ইতিমধ্যে 0.5% ওলাইছে আৰু ওলাই আছে লাহে লাহে। চ' ভিউয়াৰ্ছ, আপোনালোকে যদি কয়েল বাৰ্ডৰ ফাৰ্ম কৰিব খোজে তেন্তে স্ক্ৰিনে দিয়া নাম্বাৰে আপোনালোকে যোগাযোগ কৰি কয়েল বাৰ্ডৰ পোৱালি বা কণী ল'ব পাৰে। ভিউয়াৰ্ছ, আজিৰ বাবে এইখিনিয়ে।